Hello friends, আজি আহিছো আকৌ নতুন এটা বিষয়লৈ where we can provide lapping length in beam. আমি beamৰ lapping length তো ক'ত ইউজ কৰিব লাগিব। তো ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট কৰিছো প্লিজ মোৰ চেনেলটো লাইক, কমেন্ট আৰু সাবস্ক্ৰাইব কৰিব। তো বলক ভিডিওটো আৰম্ভ কৰো। চাওক আজি আমাৰ আলোচনাৰ বিষয়টো হৈছে beamৰ lapping length। তো এটা ৰড 12 মিটাৰ থাকে। তো বিল্ডিংৰ লেন্থ যেতিয়া বাঢ়ি যায়, ব্ৰেথ যেতিয়া বাঢ়ি যায়, তো আমাৰ বিমত জইন দিবলগীয়া হৈ যায়। কিন্তু এই জইনত কেনেকৈ লেপিং দিব হেইটোৰ বিষয়ে অলপ জানি লম। তেতিয়া চাই লওক বহুতৰে বস্তুবোৰ জানা থাকে যদিও কিছুমান গণ্ডগোল হৈ থাকে। সেইকাৰণে মই এইটো বিষয় লৈ আহিছো। সাপোজ এইটো মই ধৰিছো এটা বিম। তো এইটো হল টপ ৰেইনফোর্সমেন্ট, এইটো হল বটম ৰেইনফোর্সমেন্ট। তে টপ কি হয়? টপ পোর্শনটো আমাৰ কম্প্রেশন জোন আৰু তলৰ পোর্শনটো আমাৰ টেনশন জোন এইটো। তে কাৰণ এইটো চাওক, এইটো যেতিয়া বিমটো যেতিয়া এনেকৈ বিমটো তলত যেতিয়া যাব ধৰিব, তো এইটো এই ৰডটো হয় কি ইফালো টানিব ইফালো টানিব। তো এইখানে এইটো টেনশন জোন হৈ যায় বস্তুটো। তো এতিয়া আহিছো আমাৰ লেপিং লেন্থ লৈ। তো চাওক এইটো টপত আমাৰ সদায় ইফালৰ পৰা L/3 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 তিনটা ভাগত ভাগ কৰি মাজৰ পোর্শনটোত আমাৰ এইটো হল লেপিং জোন L/3 পোর্শনটো। আৰু বটমত আহিছো, বটমৰ হল L/4 ডিসটেন্স ইফালৰ পৰা 4 ডিসটেন্স ইয়াৰ ভিতৰত আপোনালোকে লেপিং দিব লাগিব। তাৰ মানে টপৰ ৰেইনফোর্সমেন্টটো মাজত জইন পৰিলে প্ৰবলেম নাই আৰু বটম যেটো তলৰ ৰডটো এইটো মাজত জইন দিব নালাগে, এইটো সাইডত দিব লাগে। তাৰ মানে L/4 ডিসটেন্সৰ ভিতৰত। তো ঠিক আছে, এইটো চাওক এইটো বিমটো এইটো হল নেগেটিভ বেন্ডিং মোমেন্ট থাকিব ইয়াত, এইটো পজিটিভ বেন্ডিং মোমেন্ট। তাত দুটা ইম্পৰ্টেন্ট পয়েন্টস মই কৈ দিছো। beam shall not have depth d more than 1/4 of the clear span. তাৰ মানে এই বিমৰ ডেপটো এই ক্লিয়াৰ স্পান যিমান আছে L ইয়াৰ L/4 তকৈ বেছি হ'ব নোৱাৰে। তো স্পেসিং অফ দা স্টিৰাপ shall not exceed 100 mm. তো 100 mm হল এই য'ত লেপিং পোর্শনত য'ত লেপিং পৰিব, ৰড য'ত জন দিব তাত আমাৰ 100 mm কৈ দিব লাগে। ৰিংবোৰ 100 mm দূৰে দূৰে দিব লাগে। তো এইটো যদি আমাৰ কুলম হয়, এই কুলমৰ ৰডটো তো ইফাল দিয়ে আহি বিমৰ মাজে দি এইটো ওলাই যাব। এইটো বিমটো এনেকৈ আহি তলত এইটো ডেভেলপমেন্ট লেন্থত বিমৰ ভিতৰত সোমাই যাব। ইফালে বটম ৰেইনফোর্সমেন্টটো ওপৰৰ ফালে যাব। তো এই যেতিয়া ৰেইনফোর্সমেন্টটো আহিব এই ৰডটোৰ পৰা আমাৰ ফার্স্ট ৰিং যেটো বহাব, এইটো ম্যাক্সিমাম আপুনি মানে 50 mm ৰ ওপৰত যাব নোৱাৰে। 50 mm ৰ ভিতৰত আপুনি এইটো ইয়াত দিব লাগিব ফার্স্ট ৰিং যেটো। আৰু তাৰ স্পেসিং 100 mm দূৰে দূৰে দি দিব। মাজত অলপ পাতল দিব পাৰে আৰু এই সাইডত বিশেষকৈ দুই সাইডত 100 mm য'ত লেপিং পৰিব। কিন্তু এই লেপিং লেন্থটো কিমান দিব? সাপোজ এইটো আপোনালোকে 50D দি দিব। 50D মানে হৈছে যেনেকুৱা এই ৰডটো যদি 16 mm হয়, এইটো 16 mm হল। তো 16 mm হ'ব কি 50 × 16 যেটো হ'ব ইমানখিনি তাৰ এইটো লেপিং লেন্থ হ'ব। এইখিনি লেপিং দিব লাগিব। আশা কৰো বস্তুখিনি বুজি পাইছে। আৰু যদি কিবা ডাউট থাকে মোৰ ওপৰত জনাব। এটাই মেইন বস্তু আপোনালোকে মনত ৰাখিব, বিমৰ ওপৰ ফালে মাজত জইন দিব আৰু বিমৰ তলৰ ৰডটো কেতিয়াও মাজত জইন নদিব। এইটো হল সাইডত পৰিব লাগিব। সদায় পোস্টৰ সাইডত L/4 ডিসটেন্সত দিব। এইটো বস্তু খালি মনত ৰাখিব আৰু এই ৰিংটো মনত ৰাখিব। যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক, কমেন্ট আৰু শেয়াৰ কৰিব। থ্যাংক ইউ সো মাচ।